So good evening students. So আজি আৰু এটা question লৈ আহিছো interesting question এটা from states of matter. The last video to মই দুটা question discuss কৰিছিলো তোমালোকৰ লগত from states of matter যোনটো van der Waals equation লগত related আছে. তো মই দুটা question discuss কৰিছিলো আৰু দুইটা questionৰে মই বুজাই দিছিলো যে এটা question যোনটো আমি first question discuss কৰিছিলো সেইটো van der Waals equationৰ যোনকেইটা van der Waals constant আছে সেই van der Waals constant কেইটাৰ significance-ৰ ওপৰত আমি ডিসকাস কৰিছিলো আৰু এটা কোৱেশ্চন আমি ডিসকাস কৰিছিলো যোনটো কি কৈ আছিলে যে লিকুইফেকচনৰ ওপৰত ডিপেন্ড কৰে আৰু লিকুইফেকচন কেনেকৈ van der Waals constant-ৰ ওপৰত ডিপেন্ড কৰে সেই বস্তুটো লাষ্ট ভিডিঅ'টোত মই ডেসক্ৰাইব কৰি থৈছিলো আজি আৰু এটা বেলেগ টাইপৰ কোৱেশ্চন ফ্ৰম ষ্টেটছ অফ মেটাৰ অনলি আমি ডিসকাস কৰিব গৈ আছো যোনটো কোৱেশ্চন মই বৰ্ডত মই ইয়াত লিখি থৈ দিছো আৰু এই কোৱেশ্চনটো আহিছিলে IIT 1990 সো বহুত পুৰণা কোৱেশ্চনছ আনিছো এনেকুৱা নহয় যে পুৰণা কোৱেশ্চন কাৰণে আমি এৰি দিম বহুত পুৰণা কোৱেশ্চন ৰিপিট হয় যেনেকৈ মই লাষ্ট ভিডিঅ'টোত এটা মই কোৱেশ্চন মই ডিসকাস কৰিছিলো যোনটো সেকেন্ড কোৱেশ্চনটো য'ত মই এটা কোৱেশ্চন দিছিলো যে which of the following gases easily liquefied তাত আমি চাৰিটা অপচন দিছিলো এমোনিয়া অক্সিজেন হাইড্ৰোজেন কাৰ্বন ডাই অক্সাইড সেই কোৱেশ্চনটো মই কৈছিলো যে 88 or 89 ত আহিছিল দেন এগেইন এই কোৱেশ্চনটো 2016 or 2017 ত আকৌ ৰিপিট কৰিছিল সো এনেকুৱা বহুত কোৱেশ্চনছ আছে যোনবোৰ কোৱেশ্চন প্ৰত্যেক বছৰতে ৰিপিট হয় প্ৰত্যেক বছৰ নহলেও কেতিয়াবা ৰিপিট হয় তো এনেকুৱা এটাই আজি এটা কোৱেশ্চন মই তোমালোকৰ লগত ডিসকাস কৰিব গৈ আছো যোনটো কোৱেশ্চন মই বৰ্ডত লিখি থৈছো আৰু এই কোৱেশ্চনটো আমাক কি দিছে মই কোৱেশ্চনটো আমাক কৈ দিছো যে the rate of diffusion of methane at a given temperature is twice that of a gas X তো আমাক এটা গ্যাস দি দিছে X ঠিক আছে the molecular weight of X is तो यात हमें ऑप्शन दे दिस है फर्स्ट ऑप्शन इज 64 सेकंड वन इज 32 थर्ड वन इज 4 एंड द लास्ट वन इज 8 तो एटा আমি ইয়াত কি কৈছে আমাৰ কোৱেশ্চনটো মই এবাৰ ভালকৈ কৰিছো যে আমাক ইয়াত ৰেট অফ ডিফিউজন অফ মিথেন ইজ গিভেন ঠিক আছে তো ইয়াত আমাক এটা কন্ডিশন দি দিছে যে the rate of diffusion of methane is twice মানে ডাবল twice that of a given gas of X तो এটা আমি এই কন্ডিশনটো ইউজ কৰি পেলে আমি উলিয়াব লাগে যে হোৱাট ইজ দা মলিকুলাৰ মাস অৰ মলিকুলাৰ ওয়েট অফ X তো সেই বস্তুটো আমি ডিটাৰমাইন কৰিব লাগে তো কেনেকৈ আমি ডিটাৰমাইন কৰিম তো কোৱেশ্চনটো সবে এবাৰ লিখি লোৱা তাৰপিছত মই সলিউশনটো মই ডেসক্ৰাইব কৰি দিছো যে ইয়াত কেনেকৈ আমি এনেকুৱা টাইপৰ কোৱেশ্চনছবোৰ আমি সলভ কৰিম তো মই একদম ইজি এটা কনসেপ্টত মই দেখাই দিম তো কোৱেশ্চনটো সবৰে লিখা হৈ গৈছে তো মই ৰাফ কৰিছো ৰাফ কৰি মই সলিউশনটো বুজাই দিছো तो तुम्हारा मैं एक कॉन्सेप्ट কৈ দিছো যেটা আমাক রেট অফ ডিফিউজন অর ইফিউজন ঠিক আছে রেট অফ ডিফিউজন অর রেট অফ ইফিউজন যেটা আমাক কোৱা থাকিব তেতে আমি সদায় এটা ল আমি মনত ৰাখিব লাগিব যোনটো হৈছে গ্ৰাহামছ ল অফ ডিফিউজন ঠিক আছে তো মই লিখি দিছো Graham's law of diffusion तो फर्स्ट আমি জানিব লাগিব যে এই লটো কি ডিফাইন কৰে ঠিক আছে what this law states তো আমি জানিব লাগিব যে according to this law তো মই এটা ফৰ্মুলা লিখি দিছো তাৰপিছত মই এক্সপ্লেইন কৰি দিম যে according to Graham's law of diffusion R is proportional to 1 by root m. 1 by root m. What it means? R means rate of diffusion. R means rate of diffusion. And what m stands for? M means molecular mass.
m is molecular mass. So what Graham law states? That Graham law states that the rate of diffusion is inversely proportional to the square root of the molecular mass of that gas. ঠিক আছে, the rate of diffusion of a gas is inversely proportional to the square root of the molecular mass of that gas. তো এইটোৱে হৈছে গ্ৰাহামছ ল অফ ডিফিউজন. তো আমি এই লটো ইউজ কৰি পেলাই আমি এই কুৱেশ্যনটোৰ সলিউশ্যন কৰিম. তো কেনেকৈ কৰিম তো এটা তোমালোকে ফাৰ্ষ্ট চেক কৰা যে এটা কি দিয়া আছে আমাৰ কুৱেশ্যনটোত দিয়া আছে যে the rate of diffusion of methane is twice that of a gas of X. তো এটা গ্যাস দিয়া আছে X আৰু মিথেন দিয়া আছে. তো আমাৰ দুটা গ্যাস দিয়া আছে. There are two gases are present. One is methane and one is X. তো according to the question, ঠিক আছে, from the question it is given that rate of diffusion of methane. So methane is CH4. The rate of diffusion of methane is equal to twice of rate of diffusion of a gas which is X. ঠিক আছে, তো এইটো আমাৰ কুৱেশ্যনত দিয়া আছে. বুজি পাইছো? এইখিনিলৈকে আমি সবৰে ক্লিয়াৰ হৈছে নাই? মোৰ যদি বুজা নাই তোমালোকে মোক কমেণ্টত ক'বা, তেতিয়া মই আকৌ বুজাই দিম এই কুৱেশ্যনটো. ঠিক আছে, তো এইটো আমাৰ কুৱেশ্যনত দিয়া আছে. তেনেহ'লে ইয়াৰ পৰা আমি এটা ৰিলেশ্যন উলিয়াই লওঁ. Therefore R of X, তো R of X is equal to what? R of X is equal to half of rate of diffusion of methane. Correct? এটা আমাৰ কুৱেশ্যনত কোৱা আছে যে the rate of diffusion of methane is twice that of the rate of diffusion of a gas X. তো আমি সেইমতে আমি কুৱেশ্যনটো আমি সলিউশ্যনটোত আমি এইটো বস্তু মেনশ্যন কৰিছোঁ যে the rate of diffusion of methane is equal to twice of the rate of diffusion of a gas X. ঠিক আছে, তো ইয়াৰ পৰা আমি এটা ৰিলেশ্যন উলিয়াই ল'লোঁ that Rx is equal to half of RCH4. বুজি পাইছোঁ এইখিনিলৈকে? এতিয়া আমি এটা কণ্ডিশ্যন ইউজ কৰিম. তো ফাৰ্ষ্ট আমি কেলকুলেট কৰিম ফৰ মিথেন. ঠিক আছে, তো একৰ্ডিং টু গ্ৰাহামছ ল অফ ডিফিউজন, যোনটো আমি অলপ আগত ক'লোঁ, তো গ্ৰাহামছ ল অফ ডিফিউজন কি আছিলে? দ্য ৰেট অফ ডিফিউজন ইজ ইনভাৰ্চলি প্ৰপৰ্চনেল টু দ্য স্কুৱেৰ ৰুট অফ the molecular mass or molecular weight of that gas. Correct? তো ফার্স্ট যদি আমি মিথেনৰ কাৰণে যদি আমি চেক কৰো, তো ফার্স্ট আমি চেক কৰিলো ফৰ মিথেন. তো ফৰ মিথেন আমি কি পাই যাম? R of CH4. ঠিক আছে, আমি মিথেনৰ কাৰণে কৈ আছো. তো RCH4 means rate of diffusion of methane is equal to 1 by root of molecular mass of CH4. বুজি পাইছো এইখিনিলৈকে? তো আমি গ্ৰাহামছ ল অফ ডিফিউজন ইউজ কৰিছোঁ. তো গ্ৰাহামছ ল অফ ডিফিউজন কি কৈছিলে? যে the rate of diffusion is inversely proportional to the square root of molecular weight of that gas. তো আমি সেই লটো ইউজ কৰিছোঁ যে the rate of diffusion of methane is equal to 1 by square root of molecular mass of methane. ক্লিয়াৰ হৈছে এইখিনিলৈকে? বুজি পাইছোঁ এইখিনিলৈকে? তো এতিয়া চোৱা, the molecular mass of methane is what? তো মই ইয়াত ক্যালকুলেট কৰি দিছোঁ molecular mass of methane কিমান হ'ব? তো ইয়াত মিথেনত কি আছে? কাৰ্বন এণ্ড হাইড্ৰজেন. and what is the atomic mass of carbon? is 12. The atomic mass of carbon is 12 and the atomic mass of hydrogen is 1 and there are 4 hydrogen atoms. So plus 4 into 1 is equal to how much? 16. So the molecular mass of methane is 16. So we can substitute 16 in MCH4. So we can substitute here 16.
So what is the square root of 16? Is equal to what? 4. Okay, so here we got that the rate of diffusion of methane is equal to 1/4. বুজি পাইছো এখানলৈকে সবৰে ক্লিয়াৰ হৈছে আমি গ্ৰাহামছ ল অফ ডিফিউজন জাষ্ট ইউজ কৰিছো আৰু বেলেগ একো বস্তু ইউজ কৰা নাই তো ফাৰ্ষ্ট আমি মিথেনৰ কাৰণে ক্যালকুলেট কৰি ললো ঠিক আছে তো আমি ইয়াত কিমান পাই গলো RCH4 is equal to 1/4 বাস এখানে স্টপ কৰি দিলো এতিয়া আমি যোনটো আমাক গ্যাস দিছিল x তাৰ কাৰণে আমি ডিটাৰমাইন কৰিম the rate of diffusion বুজি পাইছো তো মই এখানে ৰাফ কৰি দিছো ৰাফ কৰি মই আকৌ লিখি দিম এবাৰ আমি লিখিব পাৰো again এবাৰ আমি কি ডিটাৰমাইন কৰিম rate of diffusion of x সো আমি কি লিখিব পাৰো r of x is equal to 1/root of mx ঠিক আছে গ্রাহামস ল অফ ডিফিউজনে ইউজ কৰিছো বুজি পাইছো এখিনলৈকে তো এতিয়া তোমালোকে চোৱা rx আমি এই ৰিলেশনটো কিমান পাইছো rx আমি কিমান পাইছো half into RCH4 তো আমি ইয়াত ডাইৰেক্ট সাবস্টিটিউট কৰি দিলো rx is equal to half of RCH4 বুজি পাইছো আমি rx ত কি কৰিছো আমি এই বস্তুটো সাবস্টিটিউট কৰিছো কারণ আমাক কোয়েশনত গিভেন আমাক কোয়েশনত দিয়া আছে যে the rate of diffusion of CH4 is equal to twice of the rate of diffusion of a gas x তো তারপর আমি এটা রিলেশন উলিয়াই থৈছিলো rx is equal to half of RCH4 তো ইয়াত rx ৰ জায়গাত আমি কি সাবস্টিটিউট কৰি দিব পাৰিম half of RCH4 ক্লিয়াৰ হৈছে কি লাগে বুজি পাইছো তো ইয়াত আমি লিখি দিলো 1/root of mx এখানে একে থাকে রাইট হ্যান্ড সাইডত সেম থাকে বুজি পাইছো কি লাগে এতিয়া চোৱা r of CH4 আমি অলপ আগত আমি ডিটাৰমাইন কৰিলো তো r of CH4 আমাৰ কিমান ওলাইছিলে r of CH4 1/4 কারেক্ট তো r of CH4 আমি অলপ আগত ডিটাৰমাইন কৰিলো মই ৰাফ কৰি দিলো তোমালোকে নোট কৰি থৈছা সকে যে r of CH4 we got how much 1/4 ঠিক আছে তো r of CH4 ৰ জায়গাত আমি কিমান সাবস্টিটিউট কৰি দিলো 1/4 সাবস্টিটিউট কৰি দিলো বুজি পাইছো এখানলৈকে সো ইয়াত ইকুৱেল টু কিমান হৈ যাব 1/root of mx ঠিক আছে তো ইয়াত আমি কিমান পাই গলো 1/8 বুজি পাইছো এখানলৈকে is equal to 1/root of mx 1/root of mx তো এটা আমি যদি হেৰক ইনভার্স কৰি দিও তো ইনভার্স কৰিলে আমি কিমান পাম তো মই ইয়াত লিখি দিছো তোমালোকে ইয়াৰ পৰা নেক্সট লাইন মই ইয়াত লিখি দিছো কিমান পাই যাম 8 is equal to root of mx ঠিক আছে তো এটা যদি আমি দুইটা স্কয়ার লৈ লও স্কয়ার হলে কিমান পাম 8 square is equal to how much 8 square is equal to 64 is equal to আমি কিমান পাই গলো mx তো molecular weight of x আমি কিমান পাই গলো 64 তাহলে আমাৰ কোনটো অপশন কারেক্ট হ'ব আমাক কি অপশন দিয়া আছে কোৱেশ্চনটো ভালকে মন কৰা তোমালোকক দিয়া আছে কোৱেশ্চনটো ফার্স্ট অপশন দিছিলে 64 ফার্স্ট অপশনটো আমাক দিয়া আছে 64 তাহলে ইয়াৰ কারেক্ট आंसर কোনটো হৈ যাব ফার্স্ট অপশনটো which one is 64 তাহলে বুজি পাইছা কোৱেশ্চনটো কেনেকৈ আমি কৰিলো তো ইয়াত আমি গ্ৰাহামছ ল অফ ডিফিউজন আমি ইউজ কৰিলো তাই বাট তোমালোকে ভিডিওটো আকৌ এবাৰ চাবা যদি বুজি নোপোৱা মোক কমেন্ট বক্সত কমেন্ট কৰিবা মই আকৌ বুজাই দিম এনেকুৱা বহুত কোৱেশ্চনছ আছে মই কালি কৈছো যে মই বহুত কোৱেশ্চন ডিসকাস কৰিম ফ্ৰম স্পেচ অফ মেটাৰ তো আজি এটা নতুন টপিক লৈ এটা কোৱেশ্চন মই ডিসকাস কৰিলো যোনটো হৈছে গ্ৰাহামছ ল অফ ডিফিউজন যত এনেকুৱা টাইপৰ কোৱেশ্চনছ আগত আহিছে আৰু প্ৰত্যেক বছৰে এনেকুৱা টাইপৰ কোৱেশ্চনছ ৰিপিট কৰি থাকে তো এই কোৱেশ্চনটোৰ আনসাৰ আমি কিমান পাই গলো 64 তো এই বস্তুটো যদি বুজি পাইছা তাহলে কমেন্ট বক্সত কমেন্ট কৰিবা আৰু যদি এনেকুৱা টাইপৰ কোৱেশ্চনছ লাগে মোক কমেন্ট বক্সত জনাবা মই নেক্সট ভিডিওত এনেকুৱা বহুত কোৱেশ্চনছ আপলোড কৰিম থ্যাংক ইউ